নমস্কার স্বাগতম ইয়া হইছে দুটো সংবাদ স্টুডিওত মই প্রাঞ্জল গুয়াহাটীত রাহুলৰ ভাৰত জৰো ন্যায় যাত্ৰাত বাধ্যবাধকতা গুৱাহাটীৰ মাজৰে কোনো কাৰণতে নাপাব প্ৰশাসনৰ অনুমতি ৰাষ্ট্ৰীয় ঘাইপথৰহে ন্যায় যাত্ৰাত অনুমতি গুৱাহাটী প্ৰেছ ক্লাবলৈ অহাৰ বাবেও নাপাব অনুমতি লক্ষীপুৰত ভাৰত জৰো ন্যায় যাত্ৰা সামৰি অৰুণাচললৈ ৰাহুল গান্ধী অসম অৰুণাচলৰ সীমান্তৰ গন্তু গীতত ৰাহুল গান্ধীক পুষ্প আদৰণি অৰুণাচল প্ৰদেশ কংগ্ৰেছৰ হাজাৰ অধিক অৰুণাচলী যুৱক যুৱতীয়ে পৰম্পৰাগত নৃত্য গীতেৰে আদৰণি জনায় ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কটাক্ষ অমিত শ্বাহৰ তেওঁলোকৰ শাসনকালত বহু অন্যায় হৈছে কংগ্ৰেছক এহেজাৰ যুৱকৰ কাষলৈ গৈ ভৰিত ধৰিবলৈ আহ্বান অমিত শ্বাহৰ উত্তৰ পূব ভ্ৰমণ সামৰি দিল্লীলৈ ৰাওনা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত কমাণ্ডৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ মুকলি কৰিলে ব্ৰহ্মপুত্ৰৰ নদীমুখ প্ৰকল্প বীৰ লাচিতৰ বীৰগাথা স্মৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কলাক্ষেত্ৰত উন্মোচন কৰিলে আছামছ ব্ৰেভাৰ্ট লাচিত বৰফুকন শীৰ্ষক গ্ৰন্থ উন্মোচন হ'ল চৌব্বিছটা ভাৰতীয় ভাষালৈ অনুদিত গ্ৰন্থ ফেব্ৰুৱাৰীত উন্মোচন হ'ব লাচিতৰ বিশাল প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিতৰ প্ৰতিমূৰ্তি লাচিত বৰফুকনৰ ওপৰত এখন নাটক মঞ্চস্থ কৰা হ'ব দেশৰ বিভিন্ন স্থানত মঞ্চস্থ হ'ব নাটকখন হাইলাকান্দিৰ তিনি বিধায়কৰ ভৰিত ধৰি ক্ষমা খুজিলে বদ্ৰুদ্দিন আজমলে আজমলৰ নিৰ্দেশ পালন নকৰাৰ বাবে হাৰ মানিলে আজমলে বিধায়ক জাকিৰ হুছেইন লস্কৰ সুজামুদ্দিন লস্কৰ আৰু নিজামুদ্দিন চৌধুৰীৰ ক্ষমা ভিক্ষা অযোধ্যাত উপস্থিত সত্ৰাধিকাৰৰ দল দলটোত আছে মাজুলীৰ কেইবাখনো সত্ৰৰ সত্ৰাধিকাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পৰ্বত উপস্থিত থাকিব সত্ৰাধিকাৰৰ দলটো কাশীৰ পৰা অযোধ্যালৈ লৈ যোৱা হৈছে ৰামৰ স্বৰ্ণ পাদুকা অন্নপূৰ্ণা মন্দিৰৰ তৰফৰ পৰা উপহাৰস্বৰূপে প্ৰদান কৰা হৈছে এই সোণৰ পাদুকা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পৰ্বক লৈ গুৱাহাটীৰ চেণ্ট্ৰেল মলতো বিশেষ অনুষ্ঠান স্থানীয় কাৰিকৰে নিৰ্মাণ কৰিছে ৰামৰ 14 ফুট উচ্চতাৰ মূৰ্তি 22 জানুৱাৰীৰ পুৱাৰ পৰা চেণ্ট্ৰেল মলত অনুষ্ঠান কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াসহ 400 কৃষক মুকলি শনিবাৰে পুৱাই নিজ গৃহ ফৰকাটিং গোৱালগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছিল কৃষক নেতাজনক বিদ্যুৎ শইকীয়াৰ মুক্তিৰ দাবীত প্ৰতিবাদ কৰি আটক হৈছিল আন 4জন এ পি এছ চিৰ পৰীক্ষাৰ সদ্যঘোষিত ফলাফলক লৈ পুনৰ বিতৰ্ক প্ৰবঞ্চনাৰ গোচৰত অভিযুক্ত প্ৰাৰ্থীয়ে পালে এ চি এছ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰীত অভিযুক্ত প্ৰিয়ংকা বৰুৱাই পালে এ চি এছ তেজপুৰৰ এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত অংশগ্ৰহণ গৃহমন্ত্ৰী অমিত শ্বাহৰ এছ এছ বি জোৱানৰ অভিবাদন গ্ৰহণ অমিত শ্বাহৰ ভাষণ প্ৰদানৰ পিছতে এছ এছ বিৰ শীৰ্ষ বিষয়াৰে বৈঠক গৃহমন্ত্ৰী অমিত শ্বাহৰ দেশৰ বাবে প্ৰাণ আহুতি দিয়া এছ এছ বিৰ 51 শ্বহীদক স্মৰণ অমিত শ্বাহৰ শ্বহীদৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন গৃহমন্ত্ৰীগৰাকীৰ প্ৰধানমন্ত্ৰীয়ে এছ এছ বি চি আৰ পি এফৰ বাবে বহু পদক্ষেপ লৈছে বুলি মন্তব্য অমিত শ্বাহৰ এছ এছ বিৰ ডাক টিকট মুকলি কৰিছে প্ৰধানমন্ত্ৰীয়ে এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত ভাষণ দি অমিত শ্বাহে কয় সেৱা সুৰক্ষা আৰু বন্ধুত্ব এছ এছ বিৰ মূল মন্ত্ৰ ভাৰত ভূটান ভাৰত নেপাল সীমান্তত ষষ্ঠম এছ এছ বি ভাৰত চীন সীমান্ততো ষষ্ঠম হৈ আছে এছ এছ বি সীমান্তৱৰ্তী গাঁৱত সামাজিক কামতো জড়িত এছ এছ বি জোৱানসকল এছ এছ বিৰ উন্নয়নৰ বাবে কেন্দ্ৰই 224 কোটি টকাৰ অনুমোদনৰ কথা উল্লেখ কৰিছে অমিত শ্বাহে শ্বাহে ভাষণ দি কয় সীমান্ত অঞ্চলত ভাৰতৰ একতা অটুট ৰাখিছে এছ এছ বিয়ে নক্সাল অধ্যুষিত এলেকাতো এছ এছ বিয়ে লাভ কৰিছে সফলতা এছ এছ বিত খালী পদসমূহ পূৰণ কৰা হৈছে এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত এই মন্তব্য গৃহমন্ত্ৰী অমিত শ্বাহৰ 9 বছৰত এছ এছ বিৰ 175,000 পদ পূৰণৰ কথা উল্লেখ গৃহমন্ত্ৰীগৰাকীৰ বাথৌ মহাসভাৰ অধিৱেশনত অংশ লৈ আনন্দিত অমিত শ্বাহ ভাৰত জোৰো আন্দোলনৰ 3 শ্বহীদক স্মৰণ মোদীৰ কাৰ্যকালত বড়োলেণ্ডত শান্তি আহিছে বুলি ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অৱশেষত জেললৈ প্ৰেৰণ নিলম্বিত এ ডি চি সুকন্যা বৰাক আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল সুকন্যা চি এম ভিজিলেন্সে পুনৰ জিম্মাত বিচাৰিছিল যদিও নাকচ কৰে আদালতে 3 দিনৰ আৰক্ষীৰ ম্যাদ উকলাত আজি সুকন্যা বৰাক হাজিৰ কৰোৱা হৈছিল আদালতত এতিয়াও সুকন্যাই সম্পত্তিৰ বহু তথ্য দিয়া নাই তদন্তকাৰী দলক এ পি এছ চি কেলেংকাৰীৰ 3 অভিযুক্তৰ বিৰুদ্ধে অভিযোগনামা শ্বাহজাহান চৰকাৰ ঐশ্বৰ্য জীৱন বৰুৱা আৰু বিকাশ শৰ্মাৰ বিৰুদ্ধে অভিযোগনামা দাখিল এছ আই টিৰ বিশেষ ন্যায়াধীশৰ আদালতত অভিযোগনামা দাখিল নগাঁৱত চাইবাৰ অপৰাধীৰ ঘাটি উৎখাত জাজৰি আৰক্ষীৰ কেইবাটাও স্থানত অভিযান চলাই 8টা কুখ্যাত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ ভুৱা আধাৰ কাৰ্ডৰ লগতে বহু আপত্তিজনক নথি পত্ৰ জব্দ জাজৰি আৰক্ষীৰ জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত সমগ্ৰ ডিগবৈ চহৰ অযোধ্যাৰ মন্দিৰত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা উপলক্ষে ডিগবৈত শ্ৰী শ্ৰী বৈষ্ণৱ মন্দিৰত আজিৰে পৰা 22 তাৰিখলৈ 3দিনীয়া বিশাল ধৰ্মীয় কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই অনুষ্ঠান
বৈষ্ণৱ মন্দিৰ সমিতিৰ লগতে বজৰং দল বিশ্ব হিন্দু পৰিষদ আৰু স্থানীয় ভক্তপ্ৰাণ ৰাইজৰ সহযোগত আয়োজিত এই ধৰ্মীয় কাৰ্যসূচীত আজি প্ৰথম দিনা মন্দিৰৰ প্ৰাংগণৰ পৰা সমগ্ৰ ডিগবৈ চহৰ পৰিভ্ৰমণ কৰি এক বিশাল শোভাযাত্ৰা বাহিৰ কৰা হয়। আজি জুনবিল মেলাৰ অন্তিমটো দিন, লগতে আজি গুফাদেউ ৰজাৰ মাঘ বিহুৰ উৰুকা। উৰুকাৰ নিশা নিজ পৰিয়াল পৰিজনৰ সৈতে এসাজ খোৱাৰ হেঁপাহেৰে গুফাদেউ ৰজাৰ অৰম বিলত নামিল সহস্ৰাধিক লোক। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে শত সহস্ৰ লোকৰ অংশগ্ৰহণেৰে পৰম্পৰাগত মৎস্য চিকাৰক দিলে এক অনন্য মাত্ৰা। শল, বৰালি, ৰৌ আদি বিভিন্ন মাছ ধৰা মাছুৱৈৰ মুখত হাঁহি বিৰিঙি উঠিল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ এদিন। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে উখল মাখল হৈ পৰিছে ৰামনগৰী অযোধ্যা। আঁতৰাই দিয়া হ'ল গৰ্ভগৃহত স্থাপন কৰা ৰামলালাৰ মূৰ্তিৰ চকুৰ ঢাকি ৰখা কাপোৰ। জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈছে দেশৰ আকাশ পতা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ষ্টক মাৰ্কেটৰ অৰ্ধচুটি ঘোষণা। দিনৰ 2:30 পৰা সন্ধিয়া 5 বজালৈ চলিব ট্ৰেডিং। ৰাজহুৱা খণ্ডৰ বেংক, বীমা প্ৰতিষ্ঠান, গ্ৰামীণ বেংকৰো অৰ্ধচুটি। 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব ৰাম মন্দিৰ। ৰাম মন্দিৰৰ গৰ্ভগৃহত স্থাপন কৰা ৰামলালাৰ মূৰ্তিৰ চকুৰ ঢাকি ৰখা কাপোৰ আঁতৰাই দিয়া হ'ল। ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশুৰূপ। পদুম ফুলৰ ওপৰত ৰামলালাৰ মূৰ্তি স্থাপন কৰা হয়। ৰামলালাৰ মূৰ্তিত দিয়া হৈছে সোণৰ ধনু। ৰামলালাৰ 51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত গৰ্ভগৃহত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও বিশেষ ব্যক্তি। বদোদ্দৰাৰ পৰা ৰাম মন্দিৰলৈ অনা হৈছে 108 ফুট দৈৰ্ঘৰ ধূপ। ইতিমধ্যে জ্বলোৱা হৈছে ধূপডাল। 15 দিন একেৰাহে চলিব ধূপডাল। ধূপডালে সুগন্ধি বিলাব 50 কিলোমিটাৰ দূৰলৈ। 22 জানুৱাৰীলৈ দৰ্শকৰ বাবে বন্ধ ৰাম মন্দিৰ। সুৰক্ষা আৰু প্ৰস্তুতিৰ বাবে দৰ্শকৰ বাবে বন্ধ ৰখা হ'ব ৰাম মন্দিৰ। 23 জানুৱাৰীত পুনৰ দৰ্শকৰ বাবে খুলিব ৰাম মন্দিৰৰ দুৱাৰ। 23 জানুৱাৰীৰ পৰা ভক্তপ্ৰাণ ৰাইজে দৰ্শন কৰিব পাৰিব ৰাম মন্দিৰ। অযোধ্যাত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ব্যাপক তৎপৰতাৰ সমান্তৰালভাৱে মহানগৰীৰ বিভিন্ন শ্ৰীৰাম মন্দিৰতো বাঢ়িছে উৎসাহৰ ঢৌ। ব্যতিক্ৰম নহয় গণেশগুৰিৰ জনপ্ৰিয় পথস্থিত ৰাম মন্দিৰ। সজাই পৰাই তোলা হৈছে ৰাম মন্দিৰটো। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ পূৰ্বে আয়োজন কৰা হয় অমৃত মহোৎসৱ লেজাৰ শ্ব'। অযোধ্যাৰ ৰাম মন্দিৰত নিশা আকৰ্ষণীয় লেজাৰ শ্ব'ৰ আয়োজন কৰা হয়। লেজাৰ শ্ব' চাবলৈ ভিৰ কৰে অগণন দৰ্শকে। ৰাম মন্দিৰ মুকলিৰ পূৰ্বে ৰামৰ বন্দনাৰে নৃত্যত অনুশীলন কৰিছে একাংশ শিক্ষাৰ্থীয়ে। নাগপুৰৰ এখন বিদ্যালয়ত এনেকৈ এগৰাকী শিক্ষয়িত্ৰীয়ে শিক্ষাৰ্থীসকলক দিছে নৃত্যৰ প্ৰশিক্ষণ। 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত এটা বেণ্ড পাৰ্টীয়ে গাব ৰামৰ গুণগান। যাক লৈ এতিয়া অনুশীলনত ব্যস্ত হৈ পৰিছে বেণ্ড পাৰ্টীটো। মধ্যপ্ৰদেশৰ খাণ্ডৱাত 1008 কেজি ওজনৰ এটা লেম্পত জ্বলোৱা হয় ৰামজ্যোতি। এই লেম্পটো 6 ফুট বহল, প্ৰায় 2 কুইণ্টল তেল, 15 ফুটৰ উইকত ভৰাই জ্বলোৱা হয়। এই ৰামজ্যোতি প্ৰাচীন তুলজা ভৱনী মাতা মন্দিৰৰ চোতালত প্ৰজ্বলন কৰা হৈছিল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ব্ৰিটেইনতো দেখা গ'ল উৎসাহ। ৰাম মন্দিৰৰ প্ৰতি সন্মান জনাই ব্ৰিটেইনৰ সংসদৰ কাৰ্যক্ৰম আৰম্ভ হোৱাৰ পূৰ্বে বজালে শংখ। ভাৰতৰ প্ৰতি সন্মান জনাই সংসদত ৰামৰ মন্ত্ৰোচ্চাৰণেৰে আৰম্ভ কৰিলে কাৰ্যসূচী। সমগ্ৰ দেশৰ লগতে উত্তৰ গুৱাহাটীতো শংকৰদেৱ শিশু নিকেতনতো ৰাম মন্দিৰ স্থাপনৰ লগত সংগতি ৰাখি আয়োজন বিভিন্ন কাৰ্যসূচী। 22 জানুৱাৰীৰ সন্ধিয়া 5000 বন্তি প্ৰজ্বলন কৰা হ'ব। ৰাম লক্ষ্মণ অভিনয়েৰে ধৰ্মীয় শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব শংকৰদেৱৰ সহস্ৰাধিক ছাত্ৰ ছাত্ৰীয়ে। দুখনকৈ পৰ্দাত লাইভ অনুষ্ঠান দৰ্শন কৰা হৈছে ব্যৱস্থা। তদুপৰি উত্তৰ গুৱাহাটীতো শংকৰদেৱ শিশু নিকেতনত নাম প্ৰসংগ, শ্ৰীৰাম ধনু বজোৱাৰ লগতে জয় শ্ৰীৰাম ধ্বনিৰে এক আধ্যাত্মিক পৰিৱেশ সৃষ্টি কৰা হ'ব সেৱা ভাৰতীৰ আদৰ্শৰে পৰিচালিত বিদ্যালয়খনত। সোমবাৰে অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। এই ঐতিহাসিক ক্ষণটোৰ বাবে সমগ্ৰ দেশতে ব্যাপক উৎসুকতা। 1990 চনত যেতিয়া বাবৰি মছজিদ ধ্বংস কৰি পেলোৱা হৈছিল, সেই সময়ত ৰাম মন্দিৰৰ সুৰক্ষাৰ বাবে বিশ্ব হিন্দু পৰিষদে গঠন কৰা ৰাম কাৰ সেৱক বাহিনীৰে চামিল হৈছিল 3 ছজনকৈ ব্যক্তি। ৰাম কাৰ সেৱক বাহিনীৰ 6 জনীয়া সদস্যৰ 2 জনক জেললৈ নিক্ষেপ কৰিছিল উত্তৰ প্ৰদেশ আৰক্ষীয়ে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক মুহূৰ্তত সেই সময়ৰ পৰিস্থিতিৰ কথা সোঁৱৰি আৱেগিক হৈ উঠিল ৰাম কাৰ সেৱক বাহিনীৰে জড়িত লোককেইজনৰ উপৰিও তেওঁলোকৰ পৰিয়াল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত প্ৰধানমন্ত্ৰী মোদীক প্ৰশংসা জাৰ্মানীৰ এগৰাকী পৰ্যটকৰ। ৰাম অকল অযোধ্যা বা ভাৰতৰে নহয়, সমগ্ৰ বিশ্বৰে ভগৱান বুলি মন্তব্য পৰ্যটকগৰাকীৰ। বজালীৰ গোবিন্দ গীতা ভৱনৰ ধৰ্মীয় উৎসৱত উপস্থিত থাকি ৰাম বন্দনা, কৃষ্ণ বন্দনা এগৰাকী জাৰ্মানীৰ বৈষ্ণৱৰ। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ
প্ৰাক্তনত সমগ্র দেশৰ লগতে চণ্ডীগড়ত ব্যাপক উৎসাহ 22 জানুৱাৰী অনুষ্ঠানৰ বাবে চণ্ডীগড়ত প্ৰস্তুত কৰা হৈছে 150 কুইণ্টল লাড়ু অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্তনত সমগ্র দেশৰ লগতে হায়দৰাবাদতো ব্যাপক তৎপৰতা 22 জানুৱাৰী অনুষ্ঠানৰ বাবে হায়দৰাবাদত প্ৰস্তুত কৰা হৈছে 1256 কেজিৰ এটা প্ৰকাণ্ড লাড়ু 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান উপভোগ কৰিবলৈ অসমৰ পৰা অযোধ্যালৈ গৈছে বহুলো নিমন্ত্ৰিত অতিথিৰ উপৰিও সাধাৰণ ভক্তই ভিৰ কৰিছে অযোধ্যাত অযোধ্যাত উপস্থিত আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকিল সত্ৰাধিকাৰগৰাকী অসমৰ আন বহুকেইখন সত্ৰৰ সত্ৰাধিকাৰ উপস্থিত থাকিব অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে উখল মাখল হৈ পৰিছে অযোধ্যা অযোধ্যাৰ সকলো ফালে দেখা গৈছে ৰাম ভক্তক পথৰ কাষতে বহি ৰাম ভজন কৰাত ব্যস্ত ভক্তসকল ৰাম মন্দিৰ মুকলিৰ প্ৰাক্তনত সৰজু নদীৰ পাৰত ব্যাপক ব্যস্ততা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত সৰজু নদীত নৌকা বিহাৰৰো ব্যৱস্থা কৰিছে স্থানীয় নাৱৰীয়াসকলে 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ৰাজস্থান চৰকাৰৰ বিশেষ নিৰ্দেশনা 22 জানুৱাৰীত মাছ মাংসৰ দোকান বন্ধ কৰাৰ নিৰ্দেশ সকলো কচাইখানা বন্ধ ৰখাৰ নিৰ্দেশ ৰাজস্থান চৰকাৰৰ ৰাম মন্দিৰলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্ত অনেকেই প্ৰভু ৰামৰ বাবে আনিছে কিবা নহয় কিবা এটা উপহাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা এই সামগ্ৰীসমূহ উপহাৰস্বৰূপে দিব ভগৱান ৰামক ৰাম মন্দিৰৰ বাবে অযোধ্যালৈ অনা হৈছে এটা বিশাল তলা 450 কেজি ওজনৰ এটা তলা অনা হৈছে অযোধ্যালৈ আলিগড়ৰ পৰা অযোধ্যালৈ অনা হৈছে বিশাল তলাটো আৰু দ্ৰুত সংবাদত এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ আপুনি চাই আছে দ্ৰুত সংবাদ লখিমপুৰত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰা বগী নদীৰ পৰা আৰম্ভ ৰাহুলৰ ন্যায়যাত্ৰা বিয়লি ইটানগৰৰ মিথুন গেটৰ পৰা ৰাহুলৰ পদযাত্ৰা ইটানগৰ নগৰত এক জনসভাত অংশ ৰাহুল গান্ধীৰ আজি নিশাটো ইটানগৰত চিম্পুত কটাব কংগ্ৰেছৰ যুৱৰাজ হুজাইত নিশা দুটাকৈ বাসগৃহত সংঘটিত হোৱা চুৰিৰ ঘটনাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ পূব ধনীৰাম পথাৰ অঞ্চলত সংঘটিত হৈছে চুৰিৰ ঘটনা গৃহস্থ নথকা অৱস্থাত বিষ্ণু সাহা আৰু বিতন দাস নামৰ লোক দুজনৰ ঘৰত চোৰে চলালে লুটপাত চোৰে বিষ্ণু সাহাৰ ঘৰৰ পৰা লুটি নিয়ে প্ৰায় 60,000 টকা আৰু সোণৰ অলংকাৰসহ অন্যান্য সামগ্ৰী একেদৰে সমীপৰে বিতন দাসৰ ঘৰৰ পৰাও নগদ ধন আৰু কিছু অলংকাৰ লুট কৰি লণ্ডভণ্ড কৰি থৈ গৈছে গডৰেজৰ সামগ্ৰী সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিলে জাপানে প্ৰেৰণ কৰা চন্দ্ৰযানে শুকুৰবাৰে জাপানৰ সময় অনুসৰি পুৱা 10:20 চন্দ্ৰপৃষ্ঠত সুষম অৱতৰণ কৰে মুন স্নাইপাৰ ৰবটিক এক্সপ্ল'ৰাৰে অভিযান সফল হ'লেও চন্দ্ৰযানখনৰ আয়ুস মাত্ৰ কেইঘণ্টামানহে বুলি জাপানে জনাইছে ৰাজ্যিক নেতৃত্বক এৰি অসমৰ সংখ্যালঘুৰ আচল সমস্যা চাবলৈ ৰাহুল গান্ধীক আহ্বান আজমলৰ সংখ্যালঘুৰ ভোট বিচাৰিবলৈ অসমলৈ আহিছে ৰাহুল গান্ধী ন্যায়যাত্ৰা কৰা কংগ্ৰেছে যোৱা 69 বছৰে সংখ্যালঘুৰ ওপৰত অন্যায় কৰি আহিছে এই মন্তব্য বদৰুদ্দিন আজমলৰ আজমলে ৰাহুলক উদ্দেশ্যি ক'লে সংখ্যালঘুৰ ভোট বিচাৰিবলৈ অসমলৈ আহিছে ৰাহুল কংগ্ৰেছে এতিয়া ন্যায়যাত্ৰা কৰিছে কিন্তু যোৱা 60 বছৰৰ পৰা কংগ্ৰেছে সংখ্যালঘুসকলৰ ওপৰত অন্যায় কৰি আহিছে ইয়াৰ বাবে দেশৰ বিভিন্ন ৰাজ্যত কংগ্ৰেছৰ পৰা আঁতৰি গৈছে সংখ্যালঘু ভোটাৰ অসমৰ কংগ্ৰেছ চৰকাৰৰ দিনত বিভিন্নভাৱে সংখ্যালঘুৰ ওপৰত নিৰ্যাতন চলিছে যাৰ বাবে দায়ী দুই প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া আৰু তৰুণ গগৈ ৰাহুল গান্ধীয়ে অসমৰ সংখ্যালঘুৰ সমস্যা সম্পৰ্কে অৱগত নহয় আৰু থাকিলেও ৰাজ্যৰ কংগ্ৰেছ নেতাসকলে তাক ভুল পথে পৰিচালিত কৰিছে বুলিও দাবী বদৰুদ্দিন আজমলৰ বটদ্ৰুৱাত বিজেপিৰ যোগদান সভাত অংশগ্ৰহণ ফুলগুৰি সত্ৰৰ সত্ৰাধিকাৰ তথা বটদ্ৰুৱা থান পৰিচালনা সমিতিৰ সভাপতি যোগেন্দ্ৰ নাৰায়ণ দেৱমহন্তৰ বিজেপি দলীয় সভাত উপস্থিত থাকি বিজেপি জয়ধ্বনি দিলে সত্ৰাধিকাৰ যোগেন্দ্ৰ নাৰায়ণ দেৱমহন্তই ডক্টৰ হীৰেণ গোহাঁইৰ সংবাদমেল সংবাদমেলত হীৰেণ গোহাঁই ক'লে ৰাজ্যত আকৌ চলিব কা বিৰোধী আন্দোলন নিৰ্দিষ্ট সময়ত কা আন্দোলন আৰম্ভ হ'ব বুলি ক'লে গোহাঁয়ে ৰাহুল গান্ধীৰ ভূমিকাক প্ৰশংসা হীৰেণ গোহাঁই সংবাদমেলত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাত সহমত প্ৰকাশ গোহাঁইৰ দেশবাসীৰ দুদিনৰ বা এই সময়ত ৰাহুল গান্ধীয়ে আশাৰ বতৰা লৈ আহিছে বুলি মন্তব্য হীৰেণ গোহাঁই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে সৰব হীৰেণ গোহাঁই গণতন্ত্ৰৰ ভিতৰত শাসকীয় পক্ষই স্বৈৰতন্ত্ৰ চলাইছে বুলি ক'লে হীৰেণ গোহাঁই ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাক বিফল কৰাৰ চেষ্টা চলোৱাৰো অভিযোগ শাসক পক্ষৰ বিৰুদ্ধে বিজেপি চৰকাৰৰ দিনত আইনৰ কোনো অৰ্থ নোহোৱা হৈছে বুলি প্ৰতিক্ৰিয়া হীৰেণ গোহাঁইৰ অবৈধভাৱে আৰক্ষী নিয়োগ কৰি জনতাৰ কণ্ঠৰোধৰ চেষ্টা বিজেপিৰ বুলি মন্তব্য বিশিষ্ট শিক্ষাবিদগৰাকীৰ পাণ্ডুৰ টেম্পল ঘাটত মৃতদেহ উদ্ধাৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো লগে লগে নদী আৰক্ষীক খবৰ দিয়ে স্থানীয় লোকে মৃতদেহটো প্ৰহ্লাদ পুত্ৰধৰৰ বুলি চিনাক্ত মৃত লোকজনৰ ঘৰ পাণ্ডুৰ আমেৰিকান কলনীত মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো চি এম চি এইচলৈ প্ৰেৰণ
তিনিচুকীয়াত কিশোরীর মৃতদেহ উদ্ধার তালাপর লাওপতি গাঁত উদ্ধার কিশোরীগার মৃতদেহ মৃতদেহটি পাউলিনা কাশ্যপর বলে চিনাক্ত দেওবারে বান্ধবীর ঘর ফুড়ব গেছিল পাউলিনা সোমবারলে বান্ধবীর ঘর পাউলিনা প্রত্যক্ষ করেছিল স্থানীয় লোকে মঙ্গলবারে এখন বান্ধবী পাউলিনার খবর লোলে আহতে পোহরলে আহে নির্দেশের কথা শিবসাগরত কৃষক নেতা কাটক কে এম এস এসর মুখ্য সাংগঠনিক সম্পাদকও কাটক সম্পাদক ঋতুমণি হাজরিকা কাটক আমগুড়ির বাসগৃহের আটক ঋতুমণি হাজরিকা অমিত শাহর আগমনত প্রতিবাদ করার সংঘাত আটক গোলাঘাট জেলা আয়ুক্ত কার্যালয়ের সম্মুখত কৃষক মুক্তি ছাত্র মুক্তির প্রতিবাদ কৃষক মুক্তির সম্পাদক বিদ্যুৎ শইকীয়াক বিনা শর্তে মুক্তি দাবির প্রতিবাদ মুখ্যমন্ত্রীর প্রতিকৃতি দাস কৃষক মুক্তি আর ছাত্র মুক্তির প্রতিবাদী স্লোগানে উত্তাল গোলাঘাট জেলা আয়ুক্ত কার্যালয় প্রতিবাদস্থলীর প্রায় চারি জন কাটক গোলাঘাট আরক্ষী ছাত্র মুক্তির গোলাঘাট জেলা সম্পাদক রূপম গগৈক আটক গোলাঘাট আরক্ষী আটক করেছে কৃষক মুক্তির সাধারণ সম্পাদক হীরক জ্যোতি শইকীয়াক লগতে ছাত্র মুক্তির কেন্দ্রীয় সহকারী সম্পাদক সাধারণ সম্পাদক পিন্টু গগৈক আটক আটক করা হয়েছে ছাত্র মুক্তির কার্যকরী সভাপতি অরিন্দম তামুলীকে গোয়ালপাড়ার লক্ষীপুরত বন বিভাগের পুনের উচ্ছেদ অভিযান কুমারখালী বনাঞ্চলত চলিল উচ্ছেদ অভিযান কেবাখনো এক্সকেভেটর লগাই উচ্ছেদত নামিল বন বিভাগ অর্ধসামরিক বাহিনী আরক্ষী আর বন বিভাগের লোকের উপস্থিতিত চলিল উচ্ছেদ ইতিমধ্যে কেবাটাও পরিয়ালে উচ্ছেদর পূর্বে ভাঙি নিয়ে নিজ নিজ গৃহসমূহ বনাঞ্চলখনের প্রায় 50-60 হেক্টর ভূমিত উচ্ছেদ অভিযান চলিব বলে জানাইছে বন বিষয়ায় গুৱাহাটী রেলওয়ে স্টেশনত এটা চোরক গ্রেপ্তার কামরূপ এক্সপ্রেসর পর গ্রেপ্তার চোরটুক তৃতীয় চোরটোর নাম মহম্মদ মুক্তার শেখ তৃতীয় চোরটোর উদ্ধার করে 21টা মোবাইল চোরটোয়ে দীর্ঘদিন ধরে মোবাইল চুর করে সন্ত্রাস চলাই আসছিল রেল স্টেশনত রাজ্যজুড়ি এনপিএস কর্মচারী সন্ধ্যার প্রতিবাদী কার্যসূচী পুরনি পেনশন নীতি প্রবর্তনের দাবিতে এই প্রতিবাদ শিবসাগরের জাজিপুর ডিমলৈকে চাইলেঞ্জযুক্ত পথর নির্মাণত চূড়ান্ত দুর্নীতির অভিযোগ বিগত তিনিমাহ ধরে বন্ধ হয়ে আছে চাইলেঞ্জযুক্ত পথর নির্মাণ কার্য লক্ষীমপুর নিশা সংঘটিত হয়েছে চাঞ্চল্যকর ঘটনা ন্যায়যাত্রার লগা কংগ্রেসের ব্যানার পোস্টার ফালিলে দুর্বৃত্তই রাহুল গান্ধীক এলিয়ান আখ্যা বিধায়িকা সুমন হরিপ্রিয়া রাহুল গান্ধীর ন্যায়যাত্রাক তীর্যক মন্তব্য বিধায়িকাগুলি রাকেশ পালর গোচর স্থানান্তরকরণের আবেদন নাকচ বঙ্গাগড় থানার গোচর শুনানির স্থান সলনির করেছিল আবেদন ডক্টর সংগীতা দত্তর ভয়েস স্যাম্পল গ্রহণের অনুমতি পক্সো আদালতের চিকিৎসক দম্পতির ঘরের জব্দ করা সিসিটিভি ফুটেজের অডিও মিলাই চাব আরক্ষী কলিয়া ভোমরা দলঙ্গর তলত ব্রহ্মপুত্রের পানি জুয়লীত উদ্ধার হওয়া অসুস্থ হগুনটুক সুস্থ হওয়ার পিছত শিলঘাটের কামাখ্যা সংরক্ষিত বনাঞ্চলত মুক্তি করে দিয়া হয় রাহুল গান্ধীর ন্যায়যাত্রার দিনায় লক্ষীমপুরত কংগ্রেস বিধায়কর বিরুদ্ধে রাজপথলে ওলাই আহিল হাজার হাজার রাইজ লালুকত বিধায়ক ভরত নরহর বিরুদ্ধে রাইজর উত্তাল প্রতিবাদ গোসাইগাঁও কচুগাঁওত তৃতীয় সংখ্যক সীমান্ত ক্রীড়া মহোৎসব দুদিনীয়া কার্যসূচীৰে কচুগাঁও পাবলিক হাইস্কুল খেলপথাৰত অনুষ্ঠিত হয়েছে ক্রীড়া মহোৎসব 22 জানুয়ারীত রাম মন্দিরের প্রাণ প্রতিষ্ঠার আগমুহূর্তত শিলাপথাৰত বিশাল শোভাযাত্রা জাতি জনগোষ্ঠী ধর্মবর্ণ ভাষা নির্বিশেষে সকলো স্তরের রাইজে অংশগ্রহণ করে 22 জানুয়ারীত রাম মন্দিরের প্রাণ প্রতিষ্ঠার সংগতি রাখি গোসাইগাঁওর শ্রীরাম জানকী মন্দিরত বিশাল কার্যসূচীর আয়োজন 50 লক্ষাধিক টাকা ব্যয় সাপেক্ষে মুসুলপুরত নির্মাণ এগ্রো ইকো টুরিস্ট পার্ক মুকলি মুকলির দিনটিতে এগ্রো ইকো টুরিস্ট পার্কত দেখা গেল ব্যাপক ভিড় পুরনি পেনশন নীতি বহাল রাখি নতুন পেনশন নীতি বাতিল করার দাবিত বিস্তৃত ন্যায়িক কর্মচারী সন্থার কর্মবিরতি সদৌ সরকারী এনপিএস কর্মচারী সন্থার আহ্বান মর্মে এই কার্যসূচী এটা সরু শিলত চারিজন বিখ্যাত ব্যক্তির প্রতিছবি অঙ্কন করে ইন্ডিয়া বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট মরাণর এগারী ছাত্রীর ইন্ডিয়া বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট মরাণর বামুনবাড়ি কয়লাগাঁওর ছাত্রী অঙ্কনা মাহাতর বঙ্গাইগাঁওর অভয়পুরীত বন বিভাগের অভিযানত জব্দ চারিচকীয়া বাহনসহ সুরঙ্গাত বন বিভাগের নাকা তালাচীর সময়তে জব্দ সুরঙ্গাত ভর্তি ট্রাকখন বরপেটা জেলা আয়ুক্ত কার্যালয়ের সম্মুখত কর্মচারী ধর্ণা কার্যসূচী সরকারক পূর্বর পেনশন নীতি বহাল রাখার দাবি গোয়ালপাড়াত উচ্ছেদ বন্ধ করার দাবি 10টাক দল সংগঠনের দুঘণ্টীয় অবস্থান ধর্মঘট কার্যসূচী গোয়ালপাড়া জেলার প্রচণ্ড শীতের মাজতো উচ্ছেদ করা হয় আর তার বিরুদ্ধে প্রতিবাদ কৃষক মুক্তি সংগ্রাম সমিতির দুগী নেতা আটক করার বিরুদ্ধে শিবসাগরত প্রতিবাদ ব্যাপক রূপ দেখা গেল প্রতিবাদ পুরনি পেনশন ব্যবস্থা বহালের গোলাঘাট জেলা আয়ুক্ত কার্যালয়ের সম্মুখত সরকারী কর্মচারী সকলের প্রতিবাদী কার্যসূচী সদৌ সরকারী এনপিএস কর্মচারী সন্ধ্যার আহ্বানত আর গোয়ালপাড়া জেলা সমিতির উদ্যোগতো প্রতিবাদী কার্যসূচী শ্রী শ্রী ঠাকুর অনুকূল চন্দ্রের 136 সংখ্যক জন্ম মহোৎসবের সঙ্গে সংগতি রাখি কোকরাঝারত বারেরহনিয়া সাংস্কৃতিক শোভাযাত্রা কংগ্রেসের ন্যায়যাত্রা ফ্লপ যাত্রা আখ্যা পীযুষ হাজরিকার মই মিটিং করলে 10,000 মানুষ হয় রাহুল গান্ধীর শোত 2,000 মানুষ হওয়া নাই বলে দাবি অরুণাচল প্রদেশের দেওমালীর সু উচ্চ পাহাড়ত সরকার 2 কোটি টাকা ব্যয়ের নির্মাণ হব নামঘর গহপুরের গমিরের গ্রামীণ বিকাশ বেঙ্কত চুরি কার্যের সঙ্গে জড়িত চারিজনক আটক সিসিটিভি ক্যামেরাত বন্দী হয়েছিল দৃশ্য
ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষৰত ধুবুৰীত ৰাম কাৰ্যসেৱাৰ সৈতে জড়িত কেইজনমান ব্যক্তিক সন্মান জনোৱা হয়। আৰু নলবাৰীৰ আখৰাত আজিৰে পৰা 29 সংখ্যক পূব নামবৰভাগ সভা মহোৎসৱৰ আৰম্ভ, উদুলি মুদুলি পৰিৱেশ। ইয়া আছিল দ্ৰুত সংবাদ, নমস্কাৰ।